মই ভূটানৰ হিজ মেজেষ্টি কিং অফ ভূটান তেখেতক ওয়েলকাম কৰিছোঁ। আমি দীঘলীয়া এটা বৰ্ডাৰ আমি শ্বেয়াৰ কৰোঁ ভাৰত আৰু ভূটানৰ মাজত, আমাৰ বড়োলেণ্ড এৰিয়াৰ বা অসমৰ যিটো বাউণ্ডাৰী সেই এৰিয়াত তেখেতসকলৰ লগত আগৰ সময়ত আমাৰ অঞ্চলৰ পৰা কিছুমান বন্দুকধাৰীসকলে তাত শ্বেল্টাৰ লৈছিলে বা কিছুমান কাৰ্যকলাপ হৈছিলে, সেইটো লৈ পেলাই তেখেতসকলৰ এটা ভয় ভয় আছিলে। কিন্তু আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত, গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াৰ নেতৃত্বত আৰু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত যেতিয়া আমাৰ অঞ্চলত স্থায়ী শান্তি আহিল, NDP মূল খুঁটিলৈ আহিল, তেতিয়া ভূটান ৰাজ্যখনে খুব ভাল পাইছে আৰু আমাৰ অঞ্চলৰ পৰা কোনো তেনেকুৱা এতিয়া আণ্ডাৰগ্ৰাউণ্ড বা বন্দুকধাৰী তেখেতসকলৰ টেৰিটৰীত নাই, এই কথাটো তেখেতসকলে খুব ভাল পাইছে। আৰু দৈনন্দিন ক্ষেত্ৰত ক'বলৈ গ'লে আমাৰ বহুত মানুহে ভূটান, দুখীয়া মানুহবিলাক ভূটানত যায় কাম কৰি খায়, ভূটানৰ কিছুমান বিজনেছ পাৰ্পাছত আমাৰ এৰিয়াবিলাকত আহে। চ' এই ইণ্টাৰনেশ্যনেল বৰ্ডাৰটো পিচ কৰি ৰখাটো খুব দৰকাৰ আৰু সেইটো আমি মেইনটেইন কৰিব পাৰিছোঁ, ভাৰত চৰকাৰে অসম চৰকাৰে সেইটো মেইনটেইন কৰিব পাৰিছে। সেইকাৰণে মইতো ভাবোঁ যে বেলেগ বৰ্ডাৰতকৈ খুব ফেন্সিং নোহোৱা পিচফুল বৰ্ডাৰটো বিটুইন ভূটান এণ্ড ইণ্ডিয়া। চ' সেইকাৰণে তেখেত আজি হিজ মেজেষ্টি কিং আহিছে, আমি তেখেতক ৱেলকাম কৰিছোঁ আৰু তেখেতৰ ভিজিটটো যাতে সফল হয় ইয়াৰ কাৰণে আমি ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। সোণারফা আর হিরানি জুয়েলারি কারণে মজা মঙ্গলা সুবংপতি থাকায় গজন থাও খৌরাম দা সান্দি পূজা বোতরখায় কম বেসিনাও ফানগাছিনে MSCB জুয়েলার্সও সোণারফা আর হিরানি সমাইনা রমাইনা জংখ্লাবনাই জুয়েলারিস MSCB জুয়েলার্সও মন্ন হাগান রাজকোট জুয়েলারি, কাস্টিং জুয়েলারি, কলকাতা জুয়েলারি, মেশিনজন বানাইনাই জুয়েলারি আর আখাইজন বানাইনাই জুয়েলারি লগেসিনে হাবা হুখায়াও গান্নে থাকাই সোনা আর হিরানি সমাইনা জুয়েলারিসফোরকোবো মন্নে হাগান MSCB জুয়েলার্সানে দং কোখ্রাসার শহরজন নাংজাবনাই কোখ্রাসার রেল গেটনি সাকাটি ওয়ার্ড নং 5 বিবেকানন্দ পদাও MSCB জুয়েলার্সং থংজঙি যোগাযোগ খালামনেবো হাগান 9954273079 জানবং অঞ্জিমেয়া।